नमस्कार आपनलोक आटाइके दीपावलीर शुभकामना ज्ञापन करि आरम्भ करिछो आजिर दा मर्निंग शो म जयंत माधव गोस्वामी आरु उत्सवर समयत ভাল খবৰ ৰাখ পালে পেট্ৰল আৰু ডিজেলৰ দাম অসমৰ প্ৰতি লিটাৰ পেট্ৰলত 12 টকাকৈ ৰাখ পালে আৰু প্ৰতি লিটাৰ ডিজেলত ৰাখ পালে 17 টকাকৈ কেন্দ্ৰীয় চৰকাৰে প্ৰতি লিটাৰ পেট্ৰলত কমালে 5 টকা আৰু কেন্দ্ৰীয় চৰকাৰে প্ৰতি লিটাৰ ডিজেলত কমালে 10 টকা আনহাতে অসম চৰকাৰে প্ৰতি লিটাৰ পেট্ৰল আৰু ডিজেলত কমালে 7 টকাকৈ ফলত অসমত প্ৰতি লিটাৰ পেট্ৰলত 12 টকা আৰু ডিজেলত ৰাখ পালে 17 টকাকৈ অৱশ্যে এতিয়াও বলবৎ হোৱা নাই ৰাজ্য চৰকাৰৰ নিৰ্দেশ মূল্যবৃদ্ধিৰ জুয়ে দগ্ধ কৰাৰ সময়তে দীপাৱলীৰ সময়ত সুখবৰ ৰাজ্যবাসীলৈ সৰ্বসাধাৰণ জনতালৈ ৰাখ পালে পেট্ৰল আৰু ডিজেলৰ দাম অসমত প্ৰতি লিটাৰ পেট্ৰলত ৰাখ পালে 12 টকাকৈ আনহাতে প্ৰতি লিটাৰ ডিজেলত ৰাখ হ'ল 17 টকাকৈ কেন্দ্ৰীয় চৰকাৰে প্ৰতি লিটাৰ পেট্ৰলত কমালে 5 টকা আৰু ডিজেলত কমালে 10 টকা আনহাতে অসম চৰকাৰে প্ৰতি লিটাৰ পেট্ৰল আৰু ডিজেলত ৰাখ কৰিলে 7 টকাকৈ ইয়াৰ ফলত অসমত প্ৰতি লিটাৰ পেট্ৰলৰ দাম 12 টকা আৰু ডিজেলৰ দাম 17 টকালৈ ৰাখ কৰা হ'ল অৱশ্যে এতিয়াও বলবৎ হোৱা নাই ৰাজ্য চৰকাৰৰ এই নিৰ্দেশ মূল্যবৃদ্ধিৰ জুই দগ্ধ সৰ্বসাধাৰণ জনতাৰ বাবে সামান্য সকাহ হুৰাহুৰে বাঢ়ি আছিল পেট্ৰল ডিজেলৰ দাম 106 টকা পৰ্যন্ত হৈছিল পেট্ৰলৰ দাম আৰু তেনে সময়তে কিছু সকাহ প্ৰদান কৰা হ'ল ৰাজ্যবাসীক আজি দীপাৱলীৰ এই সময়ছোৱাত এই শুভ সংবাদ আমি ৰাজ্যৰ প্ৰতিক্ৰিয়া লাভ কৰিম এই মুহূৰ্তত আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক ৰাকিবুৰ ৰহমানৰ সৈতে ৰাকিবুৰ আপোনাক দীপাৱলীৰ শুভকামনা জ্ঞাপন কৰিছো আৰম্ভণিতে আৰু যিহেতু দীপাৱলীৰ সময়ত অত্যন্ত এটি ভাল খবৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ পৰা আৰম্ভ কৰি পেট্ৰল ডিজেল ৰন্ধন গেছ সৰ্বত্ৰে মূল্যবৃদ্ধিৰ জুই তেনে সময়তে পেট্ৰল ডিজেলত ৰাখ পালে কিছু মূল্য আৰু উৎসৱৰ বতৰত এই খবৰে স্বাভাৱিকতে উৎফুল্লিত কৰিছে সৰ্বসাধাৰণ জনতাক হয় ধন্যবাদ জয়ন্ত আপোনাৰ লগতে নিউজ 18 অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকসকললৈ দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আৰু দীপাৱলীৰ যি শুভক্ষণত সঁচাকৈ ক'ব লাগিব এটা ভাল খবৰ সমগ্ৰ দেশবাসীৰ বাবে সমগ্ৰ ৰাজ্যবাসীৰ বাবে কাৰণ কেন্দ্ৰীয় চৰকাৰে বুধবাৰে যিহেতু পেট্ৰল আৰু ডিজেলত এক তেওঁলোকৰ যি আবকাৰী শুল্ক হ্ৰাস কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল তাৰ পাছতে চৌদিশে এক আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি হৈছিল আৰু তাৰ তৎক্ষণাত যি ৰাজ্য চৰকাৰেও তেওঁলোকৰ যি ভেট পেট্ৰল আৰু ডিজেলৰ যি ভেট হ্ৰাস কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে আৰু তাৰ পাছতে যিহেতু আজি দীপাৱলী আৰু দীপাৱলী শুভক্ষণত সকলোৱে এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হয় আৰু তাৰ লগতে আজি যিহেতু বিগতৰ বিভিন্ন সময়ছোৱাত পেট্ৰল আৰু ডিজেলৰ যি বৰ্ধিত মূল্যই জনসাধাৰণক জ্বলাকলা খুৱাই আছিল জনসাধাৰণ ইয়াক আহুকালৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু তাৰ পৰিপ্ৰেক্ষিততে আজি যিহেতু পেট্ৰল আৰু ডিজেলৰ যি মূল্য হ্ৰাস পাইছে গতিকে তেওঁলোকৰ বাবে এক নিশ্চয় সকাহ বুলি ক'ব লাগিব জয়ন্ত আৰু মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী মহানগৰীৰ আদাবাৰীৰ এটা পেট্ৰল পাম্পত আৰু এই পেট্ৰল পাম্পত পুৱাৰে পৰা বিভিন্ন যিসকল পেট্ৰল আৰু ডিজেলৰ যিসকল গ্ৰাহক আছে গ্ৰাহকসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু আজি যিহেতু পেট্ৰলৰ ডিজেলৰ যি মূল্য এই মূল্য হ্ৰাস পোৱাৰ লগে লগে পেট্ৰলৰ যি মূল্য 99.93 টকা হৈছেগৈ আৰু ডিজেলৰ মূল্য 86.43 টকা হৈছেগৈ আৰু ক'ব লাগিব এই নিশ্চয়কৈ এক সুখ খবৰ কাৰণ সকলোৱে বহু প্ৰতীক্ষা কৰি আছিল যে পেট্ৰল আৰু ডিজেলৰ মূল্য কেতিয়া হ্ৰাস পাব কি হ'ব সকলোখিনি তেওঁলোকে চিন্তা কৰি আছিল যাতে এই ইন্ধনজাত সামগ্ৰীৰ মূল্যবৃদ্ধি সকলোৰে মাজত এক আহুকালৰ পৰিৱেশৰ সৃষ্টি কৰি আছিল আৰু যিহেতু ৰাইজ ইয়াত বিভিন্ন ৰাইজ সমবেত হৈছে আৰু সকলোৱে গ্ৰাহকসকল সকলে পেট্ৰল আৰু ডিজেল ক্ৰয় কৰিবলৈ তেওঁলোক ইয়াত উপস্থিত হৈছে গতিকে মই প্ৰথমে যি এই পেট্ৰল পাম্পটোৰ এগৰাকী কৰ্মচাৰী আছে কৰ্মচাৰীসকলৰ সৈতে কথা পাতিবৰ কাৰণে চেষ্টা কৰিম বিগত সময়ছোৱাত যথেষ্ট বৃদ্ধি পাইছিল আজি পুৱাৰ পৰা কেনেকুৱা মানুহ ভাল লাগিছে আৰু বহুত ভিৰ হৈছে গাড়ী মানুহে ভাল পাইছে আৰু ব্যস্ততা যথেষ্ট বাঢ়ি গৈছে ধন্যবাদ এয়া আছিল পেট্ৰলৰ পাম্পটোৰ এগৰাকী কৰ্মচাৰী আৰু তেওঁ উল্লেখ কৰিছে যে পুৱাৰে পৰা ব্যস্ততা যথেষ্ট বৃদ্ধি পাইছে যিহেতু মানুহ সংখ্যা গ্ৰাহকৰ সংখ্যা যথেষ্ট বৃদ্ধি পাইছে পেট্ৰল পাম্পটোত আৰু মই আন যিসকল গ্ৰাহক আছে তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া জানিবৰ কাৰণে চেষ্টা কৰিম তেওঁলোকে পেট্ৰল ভৰাবলৈ এই পেট্ৰল ডিপুটোত আহিছে গতিকে তেওঁলোকৰ পৰা আমি প্ৰতিক্ৰিয়া জানিবলৈ কাৰণে সম্ভৱতঃ চেষ্টা কৰিম এজন গ্ৰাহক আছে মই তেওঁৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিছোঁ দাদা পেট্ৰল আৰু ডিজেলৰ যিহেতু মূল্য হ্ৰাস পালে কি ক'ব ভাল হৈছে অলপ কমিছে আৰু বেছি কমা নাই নহয় অলপেই কমিছে আৰু যিটো আগৰ দাম আছিল তাৰ পৰা 5-10 টকা বাঢ়িলে আচ্ছা ঠিক আছিল কিন্তু ইমান বাঢ়িছে মানে আৰু কি কওঁ
কেন্দ্রীয় সরকার রাজ্য সরকার দুইখান সরকার মিলাই 17 টাকা 12 টাকা স্টার্ট পাব। আজি যেহেতু রাজ্য সরকার বলবৎ পা নাই, কেবল কেন্দ্রীয় সরকার বলবৎ আছে, কি কব সরকারক কিবা মেসেজ? সরকার ধন্যবাদ দিম, কমিলে তো ধন্যবাদ দিম, আর নকমিলে তো গালি দিম, এটা কথা। কমিলে ধন্যবাদ দিম, আর নকমিলে তো মই আর কি কম, সবে যেটু কব ময় ওইটু কব। আর ইমান সবজির দাম, আর পেট্রোল ডিজেলের দাম বাড়ালে বস্তুরও দাম বাড়ি আছে, গাড়ির ভাড়া বাড়ি আছে, কিছু গাড়ি আছে তো বাইর যায় ইহতে তো মানে 5 টাকার 50 টাকা হলে 55 টাকা 100 টাকা লয়, 80 টাকা লয়, মানে কোনো ইয়ে নাই। আর অ্যাকচুয়ালি কি যোগান মন্ত্রী যে আছে আমার রঞ্জিত দত্ত, ই তো মানে কংগ্রেস থাকাকালীন এনেকা কথা কইছে যে আমি সরকার আহিলে সব কিছু করে দিম, এতিয়া ইয়াক দেখাই না যায়। যোগান মন্ত্রী মানে যোগ হয়ে আছে, প্লাস হয়ে আছে, প্লাস আরো এক নাই। ধন্যবাদ। ৰাকিবৰ ইতিমধ্যে ৰাইজে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, কিছু সন্তুষ্টি প্ৰকাশ কৰিছে, যদিও আনফালে কিন্তু খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি, বাছ ভাড়াৰ কথা কোৱা হৈছে, সমান্তৰালকৈ অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি হৈয়ে আছে। গতিকে তেনেস্থলত এই পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি কিছু হ্ৰাস কৰা হ'ল, গতিকে তেনেস্থলত সামান্য সন্তুষ্টি প্ৰকাশ কৰিছে সৰ্বসাধাৰণ জনতাই। ৰাকিবৰ আপুনি আমাৰ সৈতে সংযুক্ত হৈ থাকক, এই মুহূৰ্তত মই শিৱসাগৰলৈ যাম। শিৱসাগৰৰ পৰা আমাৰ সৈতে সংযুক্ত হৈছে প্ৰদীপ গগৈ। প্ৰদীপ, আপোনাক দীপাৱলীৰ শুভকামনা জ্ঞাপন কৰিছোঁ, আৰু দীপাৱলীৰ এই উৎসৱৰ সময়ছোৱাত সামান্য সকাহ লাভ কৰিছে সৰ্বসাধাৰণ জনতাৰ, পেট্ৰল আৰু ডিজেলৰ মূল্য কিছু হ্ৰাস কৰা হ'ল। হয় জয়ন্ত, কিছু সকাহ লাভ কৰা হৈছে দীপাৱলী মুহূৰ্তত, এইটো নিশ্চয়কৈ ভাল খবৰ। যিহেতু কেন্দ্ৰীয় চৰকাৰে আজি আবকাৰী শুল্ক হ্ৰাস কৰাৰ লগে লগে শিৱসাগৰতো পেট্ৰলৰ দাম 6 টকা আৰু সেইদৰে ডিজেলৰ দাম 12 টকা কিমান পইচা হ্ৰাস হৈছে, যাৰ ফলত গ্ৰাহক আৰু বিক্ৰেতাসকলৰ লগতে গ্ৰাহকসকল বিশেষকৈ সন্তুষ্ট প্ৰকাশ কৰিছে। মই বৰ্তমান ইয়াৰ এগৰাকী কৰ্মচাৰী আছে, পোনপ্ৰথমে তেওঁৰ পৰা সঠিক তথ্যটো জানিব বিচাৰিম, শিৱসাগৰত প্ৰকৃততে কিমান হ্ৰাস হৈছে, শিৱসাগৰত কিমান পেট্ৰলৰ দাম কিমান হ্ৰাস হ'ল, ডিজেলৰ কিমান? পেট্ৰলৰ হ'ল 6 টকা 18 পইচা আৰু ডিজেলৰ হ'ল 12 টকা 20 পইচা কমতি হৈছে। হয়, আগতে এতিয়া কিমান হ'লগৈ? এতিয়া হ'ল পেট্ৰল হ'ল আপোনাৰ 101 টকা 31 পইচা, ডিজেল হ'ল 87 ৰুপিজ 44 পইচা। হয় হয়, ইয়াত শুনিলে ইয়াত যিহেতু ৰাজ্য চৰকাৰে যিটো ৰাজ্য চৰকাৰৰ ফালৰ পৰা হ্ৰাস কৰাৰ কথা কৈছিলে, সেয়া কাইলৈৰ পৰা লাগু হ'ব বুলি আমি জানিব পাৰিছোঁ। আৰু বৰ্তমান মই এগৰাকী ইয়াতে টেম্পু চালক আছে, কেমেৰা পাৰ্চনক দেখাবলৈ আহ্বান জনাইছোঁ, যিগৰাকীয়ে তেওঁলোকে গাঁৱৰ পৰা তেওঁলোকে টেম্পু লৈ আহে, তেওঁৰ পৰা জানিব বিচাৰিম যিহেতু ডিজেলৰ দাম হ্ৰাস হৈছে, কি কয়? ডিজেলৰ পেট্ৰলৰ দামটো কমিছে, ভাল লাগিছে, আমি মানে আৰু চালক মানুহ টেম্পু চলাই খাই আছোঁ, এনেকৈ ভাল লাগিছে আৰু, ডিজেল পেট্ৰলৰ দাম কমিছে, ভাল লাগিছে আৰু। আৰু যেতিয়া দাম বাঢ়ি যায় চালকৰ যি যাত্ৰীৰ লগতো আপোনালোকৰ কিছু, যেতিয়া ডিজেল পেট্ৰলৰ দাম বাঢ়ে ভাড়াটো বঢ়াবলৈ চেষ্টা কৰিলে যাত্ৰীৰ লগতো মানে তৰ্ক হয় আৰু, এনেকৈ কথা আৰু। আৰু এগৰাকী গ্ৰাহক আছে, ভাইটি পেট্ৰলৰ দাম হ্ৰাস হৈছে আৰু কাইলৈ আকৌ পুনৰ হ্ৰাস হ'ব, যিহেতু ৰাজ্য চৰকাৰে কাইলৈ যেতিয়া অৰ্ডাৰখন ইয়াত লাগু কৰিব, আজি কেন্দ্ৰীয় চৰকাৰে যি আবকাৰী শুল্ক হ্ৰাস কৰিলে তাৰ বাবে পেট্ৰলৰ দাম পূৰ্বতকৈ 6 টকা কমি আহিলে, কি ক'বা? 6 টকা কমা মানে ভাল পাইছোঁ, আৰু কমিব লাগে, যথেষ্ট বাঢ়ি গৈছিলে আপোনাৰ। হয়, এয়া শুনিলে যে গ্ৰাহকসকলে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, তেওঁলোকে যে ভাল পাইছে এনেধৰণৰ পদক্ষেপৰ বাবে আদৰণি জনাইছে, কিন্তু ইয়াতকৈ যাতে হ্ৰাস হয় যিহেতু এতিয়াও বৰ্তমান 101 টকা হৈ আছে শিৱসাগৰত পেট্ৰলৰ প্ৰতি লিটাৰৰ দাম, তাৰ সেয়া হ্ৰাস কৰিবলৈ আহ্বান জনাইছে। আৰু বিশেষকৈ ডিজেলৰ দাম 12 টকা পৰ্যন্ত হ্ৰাস হোৱাত অতিশয় আনন্দিত হৈছে যিসকলে যান বাহন চলাচল কৰি যাত্ৰী ভাড়া যিসকল বাহন আছে তেওঁলোকৰ মালিক আৰু চালকসকলে যথেষ্ট সন্তোষ প্ৰকাশ কৰিছে। আৰু এটা নিশ্চয়কৈ ক'ব লাগিব জয়ন্ত, যে ডিজেলৰ দাম বৃদ্ধিৰ লগে লগে যিহেতু মালবাহী পৰিবহণ ব্যয়টো বৃদ্ধি পায়, সেয়ে অত্যাৱশ্যকীয় সামগ্ৰীৰ খাদ্য সামগ্ৰী পাচলিৰ দাম সেইবিলাকো যথেষ্ট পৰিমাণে বৃদ্ধি হৈছিলে। আৰু এই ডিজেলৰ দাম হ্ৰাসৰ লগে লগে যিহেতু যাত্ৰীবাহী মালবাহী ট্ৰাকবিলাকৰ পৰিবহণ ব্যয়টো কমি যাব আশা কৰা হৈছে, যে এতিয়া হয়তো কিছু সকাহ পাব ৰাইজে, কাৰণ ডিজেলৰ দাম বৃদ্ধিৰ লগত বহুখিনি দাম হ্ৰাস বৃদ্ধিৰ লগত পৰিবহণ ব্যয়ৰ কথাটো যথেষ্ট থাকে, গতিকে অত্যাৱশ্যক খাদ্য সামগ্ৰী হ্ৰাস হ'ব বুলি যি আশা কৰা হৈছে। আৰু এটা কথা, যিসকল ডিজেলৰ দাম বৃদ্ধিৰ অত্যাধিক বৃদ্ধি পোৱাৰ ফলতে
বাছৰ ভাড়া যথেষ্ট বৃদ্ধি পাইছিলে। আমি জানো যে লকডাউনৰ পিছতে যে বাছৰ ভাড়া হ্ৰাস বৃদ্ধিৰ বা বাছ মালিক সন্থাই বৃদ্ধি কৰা হ'ব বুলি তেওঁলোকে ঘোষণা কৰিছিলে, যদিও চৰকাৰে বাধা আৰোপ কৰিছিলে, কিন্তু এতিয়াও দুগুণ বৃদ্ধিৰে বা যান বাহন চলাচল হৈ আছে। ডিব্ৰুগড়ৰ পৰা শিৱসাগৰলৈ অহা যোৱা কৰিলে বা শিৱসাগৰৰ পৰা ডিব্ৰুগড়লৈ পূৰ্বতে 100 টকা ভাড়া আছিলে যাত্ৰীবাহী বাছৰ ভাড়া, প্ৰতিগৰাকী যাত্ৰীৰ পৰা 100 টকাকৈ লৈছিলে, কিন্তু এতিয়া বৰ্তমান 150 টকাকৈ চলাই আছে, 150 টকাত এই যাত্ৰীসকল অহা যোৱা কৰিব লগা হৈছে। গতিকে এতিয়া আশা কৰা হৈছে যে যান বাহন যি মালিক সন্থা আছে তেওঁলোকেও কিছু যাত্ৰীৰ প্ৰতি লক্ষ্য ৰাখি বাছৰ ভাড়া কিছু হ্ৰাস কৰিব, আৰু সেইদৰে অত্যাৱশ্যকীয় যি সামগ্ৰী আছে সেই সামগ্ৰীৰ দামো, খাদ্য সামগ্ৰীৰ দামো যাতে হ্ৰাস কৰিব বুলি আশা কৰা হৈছে। জয়ন্ত প্ৰদীপ, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আৰু সেয়া আছিল শিৱসাগৰৰ পৰা আমাৰ সাংবাদিক প্ৰদীপ গগৈ। আৰু স্বাভাৱিকতে কোভিড সৃষ্ট এটা পৰিৱেশ, জটিল সন্দিক্ষণত সমগ্ৰ ৰাজ্যবাসী, আৰু তেনে সময়তে হুৰা হুৰে যি মূল্যবৃদ্ধি, সৰ্বত্ৰে কি অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী, কি পেট্ৰল ডিজেল, কি ৰন্ধন গেছ, সৰ্বত্ৰে হুৰা হুৰে বৃদ্ধি হৈছিল মূল্য, আৰু যাৰ পৰিপ্ৰেক্ষিতত সৰ্বসাধাৰণ জনতাই দুৰ্ভোগ ভুগিবলগীয়া হৈছিল, বাছ ভাড়া বৃদ্ধি কৰা হৈছিল, যাৰ পৰিপ্ৰেক্ষিতত যাতায়াতৰ ক্ষেত্ৰতো দুৰ্ভোগ ভুগিছে সৰ্বসাধাৰণ জনতাই। আৰু এতিয়া আশা কৰা হৈছে যে পেট্ৰল ডিজেলৰ দাম হ্ৰাস পোৱাৰ লগে লগে অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীকে ধৰি অন্যান্য সামগ্ৰীসমূহৰো দাম হ্ৰাস পাব, যিহেতু মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে 15 দিনৰ ভিতৰত নিয়ন্ত্ৰণ কৰা হ'ব মূল্য বৃদ্ধি। গতিকে এই সমগ্ৰ দিশটোৰ ওপৰত এতিয়া ৰাজ্যবাসীয়ে দৃষ্টি নিবদ্ধ ৰাখিছে, আৰু সামান্য সকাহ পেট্ৰল ডিজেলৰ মূল্য হ্ৰাসেৰে সমান্তৰালকৈ যে মিঠাতেলৰ ঊৰ্ধমুখী আকাশলংঘী দাম, আজি দীপাৱলী উৎসৱৰ সময়ত মিঠাতেলৰ আকাশলংঘী মূল্য বৃদ্ধিয়েও কিন্তু চিন্তিত কৰি তুলিছে সৰ্বসাধাৰণ জনতাক। এতিয়া সকলোৱে আশা প্ৰকাশ কৰিছে পৰ্যায়ক্ৰমে সকলোতে মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰা হওক। দ্য মৰ্নিং শ্ব'ত আমি খবৰৰ ধাৰা অব্যাহত ৰাখিম। লৈছোঁ এটি বাণিজ্যিক বিৰতি। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট, সূৰ্য়া চিমেণ্ট। সূৰ্য়া চিমেণ্ট, অটুট ঘৰ, অটুট অসম। নিউজ হেডলাইন আগবঢ়াইছে পেট চফা আয়ুৰ্বেদিক চূৰণ। পেট চফা, প্ৰতিদিনে মজা। সমাগত পোহৰৰ উৎসৱ দীপাৱলী। দীপাৱলীলৈ মাজত মাথো কেইটামান ঘণ্টা বাকী। দীপাৱলী উদযাপন কৰিবলৈ ব্যস্ত সকলো কেনেদৰে পোহৰাই তুলিব নিজৰ আপোন ঘৰখন, তাকে লৈ বিভিন্ন সামগ্ৰী ক্ৰয় কৰাত ব্যস্ত সকলো। কোনোৱে মাটিৰ চাকিৰে আলোকিত কৰিব, কোনোৱে নানাৰঙী আলোকসজ্জাৰে সজ্জিত কৰিব ঘৰখন। আৰু দীপাৱলীৰ এই সময়ছোৱাতে বৃদ্ধি পায় নানাৰঙী আলোকসজ্জাৰ চাহিদা, আৰু এনে ঘৰ সজোৱা লাইট এতিয়া আপোনাৰ পৰা দূৰৈত নাই। হয়, দীপাৱলীৰ সময়ত বজাৰ চানি ধৰা চাইনাত নিৰ্মিত সস্তীয়া ডেকোৰেটিভ লাইটৰ পৰিৱৰ্তে এতিয়া থলুৱাভাৱে নিৰ্মিত লাইট আপোনাৰ কাষত উপলব্ধ। চাইনিজ সামগ্ৰীয়ে দীপাৱলীৰ বজাৰত আগ্ৰাসন চলোৱাৰ সময়তে ইয়াক গ্ৰ'থ কৰাৰ লক্ষ্যৰে আগবাঢ়ি আহিছে এটা টেক ষ্টাৰ্টআপ গ্ৰুপ, ভোকেল ফৰ লোকেল। এই চিন্তাৰে 2020 চনত স্থাপন হৈছে ইনোজেন নামৰ এটা ষ্টাৰ্টআপ গ্ৰুপ। ইনোজেনৰ প্ৰতিষ্ঠাপক আৰু সঞ্চালক হ'ল জয়দীপ মণ্ডল। শিলচৰৰ কেন্দ্ৰীয় বিদ্যালয়ৰ 1-শ্ৰেণীৰ 8 শিক্ষাৰ্থীক লগত লৈ জয়দীপ মণ্ডলৰ উদ্যোগত সাজি উলিওৱা হৈছে কপাৰ ষ্ট্ৰিং লাইট।
শিলচৰ বিবেকানন্দ ৰোডত থকা এটা কোঠাত নবৰুণ দাস, পূজা দাস, বিবেক বৰ্মন, সুদীপ নাথ, সুজল শুক্লবৈদ্য, সাইদুল আহমেদ, মুস্তাকিম আহমেদ লস্কৰ আৰু প্ৰত্যাশা কল্যাণ দে নামৰ একাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলে এতিয়া ব্যস্ত হৈ আছে লাইট নিৰ্মাণত। এফালে সমুখত পৰীক্ষা আৰু আনফালে তেওঁলোক ব্যস্ত হৈ আছে বিভিন্ন ধৰণৰ ডেকোৰেটিভ লাইট প্ৰস্তুত কৰাত। জয়দীপ মণ্ডলৰ উদ্যোগত প্ৰস্তুত কৰা এই কপাৰ ষ্ট্ৰিং লাইটসমূহ শ্বক প্ৰুফ হোৱাৰ উপৰিও ইয়াত বিভিন্ন ধৰণৰ বৈশিষ্ট্য সংযুক্ত হৈ আছে। আমি শিলচৰৰ পৰা এইটো ষ্টাৰ্ট কৰিছোঁ 2020 চনতে, আমাৰ 29 নৱেম্বৰ ষ্টাৰ্ট কৰিছিলে। ডিউ টু ক'ভিড আমাৰ এইটো লেপ কৰিব লাগিলে, ইয়াৰ কাৰণে মই জুনৰ পৰা এইটো ষ্টাৰ্ট হ'ল। একচুৱেলি ইনোজেনটো খোলাৰ কাৰণে এইটোৱে আছিল যে আমাৰ বিশেষকৈ মানে দিল্লী, বেংগলোৰ এইবিলাকে আমাৰ টেক ষ্টাৰ্টআপ বা টেক জায়েণ্টছবিলাক হৈ থাকে। আমাৰ এছামিজ, আমাৰ আসাম হৈ গ'ল বা বেংগল হৈ গ'ল, এইবিলাকে মানে ইমান টেকন'লজিলৈকে ইমান চৰ্চা নাথাকে। তো সদায় মই চাই থাকোঁ যে আমাৰ যিমান ইউথছবিলাক থাকে, টিনেজাৰ্ছ যিমান আছে, সিহঁতৰ পাছন হৈ থাকে বেংগলোৰ তৰফে কাম বিচাৰৰ কাৰণে। কাৰণ আমাৰ ইয়াত এনেকুৱা মানে ছিষ্টেম নাই, ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন নাই, যাৰ কাৰণে মই ভাবিলোঁ যে আমাৰ ইয়াতে মানে আমাৰ টিনেজাৰ্ছবিলাকৰ মানে ফিনেন্সিয়েললৈকে একো মানে ইমান প্লেনিং ৰিগাৰ্ডছ নাথাকে। যিহেতু তেওঁলোকে মানে আপোনাৰ BSc শেষ পাৰি, MSc একো, তেতিয়া ডাইৰেক্টলি ফিনেন্সিয়েল এটা বাৰ্ডেন আহি যায়। তো ইয়াৰ পাছতো তেওঁলোকৰ কাছে কোনো অপশ্যন নাথাকে জবৰ কাৰণে। দেখি আপোনালোকে চাইছে চাগে টেটত কি হাল, পুৰা ৰাস্তাবিলাক পুৰা ব্লক হৈ গ'ল। ইয়াত আমি মানে এটা ইনফৰমেশ্যন ল'ব পাৰোঁ যে কিমান আমাৰ ইয়াত আনএমপ্লয়মেণ্ট হৈ আছে। উল্লেখযোগ্য যে এই লাইটসমূহ কেৱল পানীৰ তলত জ্বলাই নহয়, ইয়াত সংযোগ কৰা USB পৰ্টত বহু সময় ধৰি আপোনাৰ মোবাইলো চাৰ্জ কৰিব পৰা যায়। সমান্তৰালকৈ এটা 3D ডিজাইন টুলো ইনষ্টল কৰা হৈছে, যাৰ জৰিয়তে বিভিন্ন ডিজাইনৰ লাইটৰ আকাৰ দিব পৰা যায়। মানে এইটো দিৱালীৰ কাৰণে, ইয়াৰ কাৰণে আমি প্ৰডাক্টটো আনিলোঁ যাতে মানুহে বিশ্বাস কৰে আমাক যে আমিও একো কৰিব পাৰোঁ। তো এইটো আমাৰ বিজনেছ লাইকে আমি আনিব খোজা নাই, আমি জাষ্ট এইটো প্ৰকাশ কৰিব খুজিছোঁ যে ইয়েছ, দ্য ভেলি পিপলচ কেন বি অলছো কেন ডু। ইয়াৰ কাৰণে আমি এইটো বনালোঁ। ফাৰ্ষ্ট অফ অল আমি ভাবিলোঁ যে এইটো কি কৰিলে আমাৰ বেটাৰ হ'ব। তো চাগে আমাৰ মাথাত আহিল যিহেতু আমাৰ ডায়ড ৰেজিষ্টাৰবিলাকলৈকে আমি কাম কৰি আছোঁ, তো আমি এটা টুইন লাইট বনাব পাৰোঁ যিটো শ্বক প্ৰুফ হ'ব লাগে, ৱাটাৰপ্ৰুফ হ'ব লাগে। এগেইন, এই টুইন লাইটবিলাক আইডিয়েল পৰিব নালাগে। আপুনি যদি চাইনা মাৰ্কেট পৰা মানে এটা টুইন লাইট লয়, ইয়াৰ পাছত কি হ'ব, এইটো আপুনি ইউজ কৰিলে ফেষ্টিভেলত, ইয়াৰ পাছত একো কাম নাই ইয়াৰ। তো আমি এনেকুৱা টুইন লাইট বনালোঁ যিটো আপোনাৰ কি হ'ল, লাইটটো আপুনি এৰি দিলে, ইয়াৰ পাছত এইটো আমি এডাপ্টাৰ প্ৰভাইড কৰি আছোঁ। এই এডাপ্টাৰটো আমি দেখুৱাব খুজিম। এই এডাপ্টাৰটো যিটো প্ৰভাইড কৰোৱা আছোঁ আমি, এই এডাপ্টাৰৰ পৰা আপুনি মোবাইল চাৰ্জ কৰিব পাৰিব, পাৱাৰ বেংক চাৰ্জ কৰিব পাৰিব, যিটো কাৰণে মানুহে মানে ইয়াৰ পাছতো এইটো কাম ল'ব পাৰে। টেক ষ্টাৰ্টআপ ইনোজেনে বিশ্বাস কৰে যে 10-21 বছৰীয়া গ্ৰুপসমূহক স্কিল ইণ্ডিয়া শ্লোগানৰ অধীনত প্ৰযুক্তিবিদ্যা, উদ্ভাৱন, উদ্যোগজনিত সামগ্ৰীৰ সাজ সজ্জা আৰু বিভিন্ন ক্ষেত্ৰত শিক্ষাৰ জৰিয়তে নিয়োগৰ ব্যৱস্থা কৰিব পৰা যায়। Actually, मैं बहुत ग्रेटफुल हूँ इनोजन के लिए, स्पेशल जगत सर के लिए, उन्होंने ये प्लेटफॉर्म जो खोला। एक्चुअली मेरा ये बचपन का ड्रीम था, बचपन में जब मैं क्लास 5-6 में था, मेरा मतलब वायर्स को लेके, लाइट्स को लेके, इवन मेरा अपना साइकिल भी मैंने पूरा लाइटिंग्स किया था, बट आई डोंट नो हाउ टू ब्रिंग दैट। सो मैं बहुत इंटरेस्टेड था कि मुझे मतलब लाइटिंग्स इलेक्ट्रॉनिक्स को लेके करना था, बट मुझे प्लेटफॉर्म नहीं पता था। फिर जगदीप सर ने मुझे फॉलो अप किया, मैं बहुत खुश हूँ सर इनोजन को लेते हुए। আনহাতে এইসকল শিক্ষাৰ্থীয়ে প্ৰদৰ্শন কৰে তেওঁলোকৰ সুনিপুণ হাতৰ পৰশত প্ৰাণ পাই উঠা এই সামগ্ৰীসমূহ। বিশেষকৈ তেওঁলোকে সাজি উলিওৱা এই কপাৰ ষ্ট্ৰিং লাইটসমূহক লৈ যথেষ্ট উৎসাহিত আৰু আনন্দিত হৈ উঠে শিক্ষাৰ্থীসকল। আমিও এই সৃষ্টিশীল মনৰ অধিকাৰী এই শিক্ষাৰ্থীসকলৰ এই উদ্ভাৱনৰ বাবে শুভেচ্ছা জনাওঁ, যাৰ দ্বাৰা দীপাৱলীৰ সময়ত জিলিকি উঠিব আমাৰ ঘৰসমূহ। ছাত্ৰ ছাত্ৰীসকলৰ এই প্ৰচেষ্টা তথা উদ্যোগে অনাগত সময়ত আৰু অধিক উদ্ভাৱনৰ ক্ষেত্ৰত এক নজিৰ সৃষ্টি কৰিলে। ইফালে ধুবুৰীৰ কালীবাৰী মন্দিৰ কৰ্তৃপক্ষৰ 100 গৰাকী মহিলাক মাটিৰ চাকি Kumar Engineering Power Dealer, now with free registration, insurance and easy finance. Contact Skylight Automotive Private Limited, 7002845016.
বিৰতিৰ পিছত পুনৰ স্বাগতম। আপুনি চাই আছে দ্য মৰ্ণিং শ্ব। আৰু আজি দীপাৱলীৰ শুভক্ষণত মুকলি হ'ব বহু প্ৰত্যাশিত দিছপুৰ ছুপাৰ মাৰ্কেটৰ উৰণীয়া সেতুখন। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি মুকলি কৰিব উৰণীয়া সেতুখন। দিনৰ 11 বজাত ৰাইজৰ বাবে মুকলি কৰা হ'ব উৰণীয়া সেতুখন। আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে উৰণীয়া সেতুখন। উৰণীয়া সেতুৰ দুয়োকাষে ধুনীয়াকৈ চিত্ৰ অংকন কৰিছে একাংশ শিল্পীয়ে, য'ত উদ্ভাসিত হৈছে বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি। আৰু আজিৰ এই অনুষ্ঠানত উপস্থিত থাকিব গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংঘল, সাংসদ কুইন ওজা, বিধায়ক অতুল বৰা আৰু সিদ্ধাৰ্থ ভট্টাচাৰ্য। সম্পূৰ্ণ হৈ উঠিছে প্ৰস্তুতি আৰু 11 বজাত, মাজত মাত্ৰ কেইটামান ক্ষণ, 11 বজাত মহানগৰবাসীৰ বাবে তথা ৰাইজৰ বাবে মুকলি কৰা হ'ব এই উৰণীয়া সেতুখন। উৰণীয়া সেতুত আছে আমাৰ জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা। আমি সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত। ৰাজু, পুনতে আপোনাক দীপাৱলীৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আৰু আজি কেইবাটাও ভাল খবৰ। পেট্ৰল ডিজেলৰ দাম হ্ৰাস কৰা হৈছে আৰু তাৰ সমান্তৰালকৈ মহানগৰবাসীৰ বাবে অত্যন্ত ভাল খবৰ। তীব্ৰ যান জঁটৰ সমস্যাৰ পৰা লাঘৱ পাব মহানগৰবাসী আৰু আজি এই উৰণীয়া সেতুখন মুকলি কৰা হ'ব। জয়ন্ত, আপোনাকো দীপাৱলীৰ শুভেচ্ছা জনাইছোঁ। আৰু তাৰ লগতে আজি যিহেতু আশাৰ সেতু, যিখন ছুপাৰ মাৰ্কেট গণেশগুৰি বেল্ট সংযোগী যিখন উৰণীয়া সেতু, সেই উৰণীয়া সেতুখন কেইটামান মুহূৰ্তৰ পিছতে মুকলি কৰিব। আৰু যান জঁটৰ যি সমস্যা আছিলে, সেই যি দুৰ্ভোগ, সেই দুৰ্ভোগৰ পৰা নিশ্চয় মহানগৰবাসী আজিৰ পৰা তেওঁলোক মুক্ত হ'ব পাৰিব। সৃষ্টি সিনহাহঁত আছে, সৃষ্টি সিনহা কুইঞ্জি তালুকদাৰহঁত আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিম। যে তেওঁলোকে খুব সুন্দৰভাৱে ইয়াত চিত্ৰ অংকন কৰিছিল অসম তথা উত্তৰ পূবৰ যিবোৰ জনগোষ্ঠীসমূহৰ কৃষ্টি সংস্কৃতি, সেই সকলোবোৰ উদ্ভাসিত কৰিব পৰাকৈ ৰাতি দিন এক কৰি তেওঁলোকে চিত্ৰ অংকন কৰিছে। সৃষ্টি, তোমালোকে খুব ধুনীয়াকৈ আঁকিলা, এতিয়া আজি পুনৰবাৰ তোমালোকে কিবা এপিল কৰিবা নেকি? আৰু প্ৰথমতে তোমালোকে দীপাৱলীৰ শুভেচ্ছাও জনাই। ধন্যবাদ, ধন্যবাদ। আপোনালৈও থাকিল দীপাৱলীৰ শুভেচ্ছা। এতিয়া এপিল কৰিবলৈ মানে কোৱা হৈছে যিখিনি অলৰেডি, যে নিজৰ ঠাই নিচিনাকৈ ৰাখিব, লেতেৰা নকৰিব। অকল এইটো ব্ৰিজ বুলি নহয়, আচলতে একো জেগাই লেতেৰা কৰিব নালাগে বুলি মই ভাবোঁ। আৰু ইয়াতে যেনেকৈ আছে এতিয়া ইমান ধুনীয়া লাগিছে চাবলৈ কাৰণে, এনেকেই যাতে থাকক সদায় যিমান দিন পাৰে। কিমান দিন ধৰি আঁকিছিলা তোমালোকে? আমি 5 অক্টোবৰৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ আৰু 2 দিনলৈকে আমাৰ কিছুমান সৰু সুৰা খাটখুত মানে কাৰেকশ্যনছ চলি আছিলে। মানে যোৱাকালি আমি চাইন মাৰি পেলাই গৈছোঁ ইয়াতে, যোৱাকালিলৈকে চলি আছিলে। নহয়, কালি ৰাতি জাষ্ট চাইন মাৰিবলৈ আহিছিলোঁ, কিন্তু পৰহি নে তাৰ আগদিনাখনলৈকে মানে চলি আছিলে কাম অলপ অলপ। কুইন, অকণমান যদি আহা, যে আমি খুব ধুনীয়া দেখিছোঁ নীলিম মহন্তৰ সৈতে আপোনালোকে একেলগে মিলি এই যিটো কাম কৰা হৈছে, গতিকে আমি সিফালেও গৈছিলোঁ আৰু সকলোৱে, যদি অসমৰ বাহিৰৰ পৰাও কোনোবা আহে, খুব ধুনীয়াকৈ অসমখন উত্তৰ পূব এই সকলোবোৰ দেখা পাব। নহয় হয় হয়, নিশ্চয় এইটো এটা টুৰিষ্ট এটেক বুলিও ক'ব পাৰি। কাৰণ যেতিয়া মানুহে গাড়ী চলাই এইফালে পাৰ হৈ যাব, তেতিয়া আই এট্ৰাকশ্যন এটা হ'ব, যে সকলোৰে কালচাৰবিলাক দেখিবলৈ পাব আৰু নিশ্চয় তেওঁলোকৰ চাগে ভাল লাগিব। নিশ্চয় ভাল লাগিব। দিৱালীৰ শুভেচ্ছা থাকিল। থেংক ইউ, আপোনালোকলৈকে থাকিলে। আশাৰ সেতু জয়ন্ত যিহেতু আজি মুকলি হ'ব কেইটামান মুহূৰ্ত, তাৰপিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইয়াত এই ফিটা কাটিব আৰু ফিটা কাটি তেওঁ এইখন মুকলি কৰিব। মুকলি কৰি তেওঁ ইয়াৰ পৰা, যিহেতু আমি দিছপুৰ পইণ্টত আছোঁ, এই পইণ্টটোৰ পৰা তেওঁ আগুৱাই গৈ এপাক ঘূৰি আহি তেওঁ মূল, য'ত সভা আজি আয়োজন কৰা হৈছে, সেই মূল সভাত তেওঁ অংশগ্ৰহণ কৰিব। আৰু এই সেতুখন যদি চোৱা যায়, তেনেহ'লে আমি যদি পল্টন বজাৰৰ পৰা ধৰোঁ জয়ন্ত, তেনেহ'লে পল্টন বজাৰৰ পৰা প্ৰথমতে এখন উলুবাৰী উৰণীয়া সেতু পাব, তাৰ ওপৰেৰে মানুহ আহিব পাৰিব, তাৰপিছত ভঙাগড় উৰণীয়া সেতু, তাৰপিছত গণেশগুৰি, তাৰপিছত এইখন এখন উৰণীয়া সেতু, আৰু এই উৰণীয়া সেতুখন পাৰ হৈ আকৌ 6 মাইলৰ উৰণীয়া সেতুখন পাব। অৰ্থাৎ খানাপাৰালৈকে যাবলৈ যিটো যেতিয়া যানজঁট, বহু যানজঁটত এই অঞ্চলটোত ভুগিব লগা হয়, সেই যানজঁটৰ পৰা সকলো মুক্ত হ'ব। আৰু সকলোৱে ভাবিছে এই যিখন সেতু আৰু কুইঞ্জি তালুকদাৰ বা আমি সৃষ্টি সিনহাহঁতৰ সৈতে কথা পাতিছোঁ, তেওঁলোকে যিহেতু ইয়াত দীৰ্ঘদিন ধৰি তেওঁলোকে চিত্ৰ অংকন কৰিছিলে আৰু ইয়াত যিটো পৰ্যটকক আকৰ্ষণ কৰিব পৰাকৈ খুব সুন্দৰভাৱে এই যিখন সেতু আছে, এই সেতুখনে নিশ্চয়কৈ সকলোকে সুবিধা কৰি দিব। আৰু অসম আৰু উত্তৰ পূব কেনেকুৱানো, অসম আৰু উত্তৰ পূবৰ জনগোষ্ঠীসমূহ কেনেকুৱা, সেই সকলোবোৰ এই সেতুখনৰ ওপৰেৰে যাওঁতে সকলোৱে চাব পাৰিব। ইয়াৰ পৰা যেতিয়া দিছপুৰৰ পৰা যদি কোনোবা বেলতলা যাম বুলি ভাবে, তেনেহ'লে জয়ন্ত,
ইয়াৰ পৰা তেওঁলোক ওপৰেদি যাব পাৰিব। গৈ তেওঁলোকে যিটো ছুপাৰ মাৰ্কেটৰ যিটো পইণ্ট আছে সেই ছুপাৰ মাৰ্কেটৰ পইণ্টত তেওঁলোক নামি তেওঁলোকে বেলতলা বা কোনোবা যদি হাতীগাঁও যাব বুলি ভাবে হাতীগাঁৱলৈ তেওঁলোক যাব পাৰিব। জয়ন্ত নিশ্চয় ধন্যবাদ রাজু, এই মুহূর্তত আপনার বিদায় জানাইছো, আমি পরবর্তী সময় পুনের সংযুক্ত হম। মাজত মাত্র কেটামান মুহূর্ত বাকি আছে, 11 বজার লগে লগে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় রাইজর বাবে মুক্তি করব এই আশার সেতু, বহু প্রত্যাশিত এই সেতু মুক্তি করব আজি রাইজর বাবে মুখ্যমন্ত্রী। দ্য মর্নিং শোর পরবর্তী অংশ যাওয়ার পূর্বে লোক আন এটি বাণিজ্যিক বিরতি। মই ব্যবহার করো